ক্ষমতা বিকেন্দ্রীকরণৰ বাবে মোহনদাস কৰমচাঁদ গান্ধীৰ সপোনৰ পঞ্চায়তী ব্যৱস্থাক শক্তিশালী কৰিবলৈ ভাৰত চৰকাৰে নিৰন্তৰ প্ৰচেষ্টা অব্যাহত ৰাখিছে কিন্তু এনে সময়তে একাংশ পঞ্চায়ত প্ৰতিনিধিৰ কেলেংকাৰিয়ে জনসাধাৰণক বাৰুকৈ বিতুষ্ট কৰি তুলিছে সমগ্র পঞ্চায়তী ব্যৱস্থাটোৰ ওপৰতে ইতিমধ্যে বিতুষ্ট হৈ পৰিছে একাংশ ৰাইজ সামগুৰিৰ 23 নম্বৰ জিলা পৰিষদৰ সদস্য ৰীতা কাকতিয়ে তেওঁৰ স্বামীৰ নামত ঠিকা আবণ্টন দি ব্যাপক ধনৰ লুণ্ঠন কৰাৰ বাবে ক্ষুব্ধ হৈ উঠিছে সামগুৰিবাসী বেতৰকৈ লগেৰা নাই সামগুৰি জিলা পৰিষদৰ এগৰাকী সদস্য ৰীতা কাকতি ইটোৰ পাছত সিটো দুৰ্নীতিৰ তথ্য ফাদিল হৈছে জিলা পৰিষদৰ সদস্য ৰীতা কাকতিৰ বিৰুদ্ধে সামগুৰি জিলা পৰিষদৰ উদামাৰী ৰঙাগড়া ভলগুৰি গাঁও পঞ্চায়তৰ অন্তৰ্গত পাঁচটা অংগনবাড়ী কেন্দ্ৰ মেৰামতিৰ নামত ৰীতা কাকতিয়ে সংঘটিত কৰিছে ব্যাগুম কেলেংকাৰী এইটো হ'ল ৰঙাগড়া গাঁও পঞ্চায়তৰ অন্তৰ্গত বাজিয়াগাঁও প্ৰকল্পৰ গটঙা উৰাং বস্তি মিনি অংগনবাড়ী কেন্দ্ৰ এই কেন্দ্ৰটোত মেৰামতিৰ নামত মাত্ৰ 21খন তিনপাত লগাই দায়িত্ব সামৰিছে ৰীতা কাকতিয়ে এইটো হ'ল কলুৱামাৰী চকীটুপিৰ অংগনবাড়ী কেন্দ্ৰ ইয়াতো কেৱল 12খন তিনপাত লগাই মেৰামতিৰ নামত বৃহৎ ধন লুণ্ঠনৰ অভিযোগ তেওঁৰ ঠিকাদাৰৰূপী স্বামীৰ বিৰুদ্ধে খাগৰাবাড়ী মিনি অংগনবাড়ী কেন্দ্ৰত মেৰামতিৰ নামত 2খন ৱাল ফেন আৰু নয় বাগানৰ অংগনবাড়ী কেন্দ্ৰত লগাইছে মাত্ৰ 14খন তিনপাত ৰীতা কাকতি আৰু তেওঁৰ স্বামীৰ এই সস্তীয়া কামৰ বিৰুদ্ধে এন বি নিউজৰ কেমেৰাৰ সন্মুখত এনেদৰে ক্ষোভ প্ৰকাশ কৰিছে অংগনবাড়ী কেন্দ্ৰকেইটাত কৰ্মৰত এইসকল অংগনবাড়ী কৰ্মী জিলা পৰিষদৰ সদস্য কোন হয় ৰীতা কাকতি আৰু বেলেগ কিবা একো কাম কৰা নাই আপোনালোকক কৈছিলে নেকি কামটো কথা আৰু বেলেগ কিবা কাম কৰা কোনে কৰিছিলে এই কামটো তেখেতে আহি পেলাই চাই গ'ল কিন্তু কি মেৰামতি আহিছে সেইটো মই নাজানো তেওঁলোকে আহি পেলাই টিং মোৰ ওপৰত যিটো ভঙা আছিলে টিং সেই ভঙাখিনি লগাই থৈ গৈছে জিলা পৰিষদৰ পৰা আহিছোঁ বুলি কৈছে মানুহ আহিছিলে দুজন আহিছিলে ফেন মেকানিক এজন আহিছিলে আৰু তাৰ লগত এজন আহিছিলে আমি জিলা পৰিষদৰ পৰাহে আহিছোঁ বুলি কৈছিলে সামগুৰিৰ 23 নম্বৰ জিলা পৰিষদৰ সদস্য ৰীতা কাকতি আৰু তেওঁৰ ঠিকাদাৰৰূপী স্বামীৰ বিৰুদ্ধে বিহিত ব্যৱস্থা ল'বলৈ জিলা আয়ুক্তক আহ্বান জনাইছে অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদৰ পুৰণি গুদাম শাখাই চামগুৰি সমষ্টিৰ 23 নং জিলা পৰিষদ সদস্যগৰাকীয়ে যিসমূহ তেখেতে আবণ্টন কৰি আনিছে কামৰ নামত সেই কামসমূহত সম্পূৰ্ণৰূপে বিসংগতিয়ে দেখিবলৈ পোৱা গৈছে তাৰ ফলত আমি সাধাৰণ ৰাইজ হিচাপে আৰু আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ পুৰণি গুদাম আঞ্চলিক সমিতি কেতিয়াও আমি সন্তুষ্ট হোৱা নাই গতিকে আমি এটা কথাই দাবী আৰু স্পষ্ট ভাষাৰে আমি তেখেতক আমি ক'বলৈ বিচাৰিছোঁ যে কামসমূহ সম্পূৰ্ণ নিয়াৰিকৈ আৰু সুচাৰুৰূপে কৰক আৰু যদি নকৰে অন্যথা তেখেতৰ ওপৰত আমি জিলা আয়ুক্তৰ ওচৰত আমি গৈ পেলাই অভিযোগ দি পেলাই তেখেতক আমি তদন্তৰ আওতালৈ আনিবলৈ কিন্তু আমি বাধ্য আছোঁ তেখেতে চামগুৰিত যিকোনো কামৰ নামত তেখেতে ধন আবণ্টন কৰি আনিছে আমি সেইটো দেখিবলৈ পাইছোঁ আৰু যিসমূহ কাম কৰিছে সেই কামসমূহ একেবাৰে নিম্ন মানদণ্ডৰ কাম কৰিছে আৰু তেনেকৈ কাম কৰিলে নহ'ব কাৰণ ৰাইজৰ ওপৰত বিশ্বাস আছে চৰকাৰখনৰ ওপৰত আমাৰ বিশ্বাস আছে সম্পূৰ্ণভাৱে আৰু আমি এটা জাতীয় সংগঠন হিচাপে আমি ৰাইজৰ লগত আৰু ৰাইজৰ সহযোগত কিন্তু আমি সকলো দিনাখনেই আমি সকলো কামত কিন্তু আমি বাধা আৰোপ কৰিবলৈ কিন্তু আমি সাজু আছোঁ উল্লেখ্য যে জিলা পৰিষদৰ সদস্য নিৰ্বাচিত হোৱাৰ পাছৰে পৰা ৰীতা কাকতি আৰু তেওঁৰ স্বামী সামগ্ৰীৰ বিভিন্ন উন্নয়নমূলক কাম কাজৰ চৰকাৰী ধন লুণ্ঠন কৰা একাধিক অভিযোগ উঠিছে সামগ্ৰীৰ পৰা অভিজিত বৰাৰ ৰিপৰ্ট এন বি নিউজ সহজ সৰল ভাষাত নৱভাৰতৰ কথা